Studio Mosbita. Hot member Bidehon about Holocaust on our Bebosa Kendor. Hadina so host Hikon Biman Rana Hob of Harotoloi, so Tohazan Hoguraki Harotio Putibosoli Holo. UAE, Qatar, Quator, Umanot, about Harotio Lufakol, Saudi Arab, Malaysia, America, England to about USA, Bohu Harotio. Are Harotio Hokola, Upolai on our Kitatolo say to a Kendra Sorkare. Hot member Bidehon about Holocaust on our Bebosta. Hadina so host Hikon Biman Rana Hob of Harotoloi. Soto Hazard Hoguraki Harotio Gopota and Hibosoli Holo, UAE, Qatar, Quator, Umanot, Aboto West and Harotio Luke, Saudi Arab, Malaysia, America, England to Buhu Aboto, Harotio, Upota and Akitato Luce, Kendrio Sorkar. You have done so hot, maybe you thought about to look on our Bosako second joy, a recumbent American Easy, Matikotor, Mundo, I am going to tell you that ঘটনাটিক মিটো গাহৰি কথা খকাৰ পিছতে স্থানীয় লোকৰ মাজত হাহাকাৰ লাগে হিবহাগৰ জিলাৰ আফ্ৰিকান সোৱাইন ফিভাৰত আক্ৰান্ত হৈ বহু হাজাৰ গাহৰি মৃত্যুমুখত পৰাৰ বিপৰীতে এনে মৰা গাহৰি পুতি থবলৈ বারে বারে আহ্বান জনায় অহা হৈছে যদিও গাহৰি পালকৰ অবিবেচক কাণ্ডৰ বাবে নদীৰ উটুৱাই দিয়া কাৰ্য সহজভাৱে লব পৰা নাই ৰাইজে ইয়াৰ চিন্তামণি কৰাত সোৱাইন ফিভাৰ আতংক বৰ্তমান দেখিবলৈ পোৱা গৈছে আৰু জোট Mito Gahuri to Idea Kotana Hong Kotito Jose Kyoko Sindabun Corp, so and Hibar or Yatok. Mona Din Poikat, the case of Solisman Hastaman Gahuri, Mana Moragari, Tigoya, and Kabaran Dui Moyas again, Noikina Sela, the Pani to Bessie Horgana, Mana Bosu Tiais. The Kunjaga Palace with a Kigosam to the Hana. Pokahana to Bissarasa Koyola Manaja, Manu, Bibino, Noikina, Manuami Havota. এটা মানে গুণধন মানুহে ৰব পাৰ এটা গৈ আছে গৰু মহে পানী খোৱা আপোনাৰ যে গৰু মটো আমি নিবই লাগে আনিবই লাগে পাৰ কৰাই পাৰ হেপাৰ সৰণিয়া জাগালে যে তাকে মানে আমাৰ অলপ অখান্তি হৈছে কৰোনা সংক্ৰমিত অসমৰ যুৱকৰ মুম্বাইত মৃত্যু মৃত যুৱকজন হুজাৰ কাউৰি উনি গাঁৱৰ বটৰুটি পৰিয়ালৰ অনুমতি সাপেক্ষে ইতিমধ্যে মহাৰাষ্ট্ৰতে প্ৰহাপনে সপন কৰিছে যুৱকজনৰ জানাজা দুদিন পূৰ্বে মৃত যুৱকজনৰ পত্নীয়ে এটি পুত্ৰ সন্তানৰ জন্ম দিছিল কিছুদিনৰ পৰা পেটৰ ৰোগত আক্ৰান্ত হৈ আছিল যুৱকজন বিগত ছমাহে মুম্বাইত কৰ্মৰত আছিল যুৱকজন কৰোনা সংক্ৰমিত অসমৰ যুৱকৰ মুম্বাইত মৃত্যু হৈছে মৃত যুৱকজন হৈছে হুজাইৰ বডৰুটি পৰিয়ালৰ অনুমতি সাপেক্ষে ইতিমধ্যে মহাৰাষ্ট্ৰতে প্ৰশাসনে সম্পন্ন কৰিছে যুৱকজনৰ জানাজা দুদিন পূৰ্বে মৃত যুৱকজনৰ পত্নীয়ে এটি পুত্ৰ সন্তান জন্ম দিছিল কিছুদিনৰ পৰা পেটৰ ৰোগত আক্ৰান্ত হৈ আছিল যুৱকজন আৰু বিগত ছমাহে মুম্বাইত কৰ্মৰত আছিল এই যুৱকজন जेजे हॉस्पिटल ते कोरोना टेस्ट करी से प्रथमते कइसे जे कोरोना नाय तार पिसते माने ताक एडमिशन करा होइसे सेंट जॉर्ज हॉस्पिटल ते तो ऑपरेशन करा बोले माने लई गसिले राति 1टा बजे 1टा 10 बजे कइसिले ते खतर इंटेस्टाइनल इन्फेक्शन आसे आरो किडनी एटा डाउन आसे कइसिले आरो ताते हॉस्पिटल लज जे 1टा 10 बजे लई गसिले ताते ऑपरेशन करा समय जे माने সেন্সলেস হৈছিলে তাৰ পিছত আকৌ সেন্স অহা নাই তো মৰ্নিং 8টামান বজাত মানে আমি ফোন কৰিছোঁ তাতে যিজনে লৈ গৈছিলে মানে সি মুম্বাইৰ য'ত কাম কৰে সেই মানে ছেট মানুহ হয় তো তাৰ পৰা মানে একো ফোন আহিছে যে তেওঁ মানে একো ৰিপৰ্ট তাৰ পৰা অহা নাই যে মানুহজনৰ অপাৰেশ্যন ছাকচেছফুল হৈছে নে আনছাকচেছফুল হৈছে সেই মৃত্যু হোৱাৰ পিছত মানে আমি সুধিছোঁ কি হ'ল কি নহয় মানে পুরাপুরি মানে ডিটেলস খুঁজিছো রে তারপর কলে যে মানে কলে ডক্টরে কইছে কোভিড 19 টু মানে তেখাতর বডিত পজিটিভ দেখাইছে
राज्य सरकार 50% कर्मचारी हे निर्माण बा तेने धरने कार्य व्यवहार करिब पारिबो बुली घोषणा करार पिसत बहुलुक संस्थापनहीन होल सांगसरी एम्सर निर्माण कार्य जड़ित बहु श्रमिक कर्मसंस्थापनहीन होइ परिसे लकडाउनर माजते एने धर कर्मसंस्थापन होइ परात बहु श्रमिके निज गृहले उभति जाबो बिचारिसे किन्तु पर्याप्त परिमाणे जानबहन चलाचल नथकार बाबे अवशेषत पश्चिमबंग एकांश श्रमिके खोजकाढ़ी स्वगृहले उभतार सिद्धान्त लैछे सेइ अनुसारे रेल लाइनर ऊपरेरे खोजकाढ़ी आगबढ़िछे श्रमिकसकल श्रमिकर दलटो रंगिया উপস্থিত হওয়ার খাদ্য সামগ্রী যোগান ধরে রঙিয়া রাইজে আনহাতে খবর পায় আরক্ষী শ্রমিকর দলটো আটাইকেজনক থানালৈ লৈ যায় পিছত শ্রমিক কেজনক ঠিকাদারের ওসর গতাই দিয়ার কথাও ঘোষণা করেছে আরক্ষী কাজ করছিলাম নাই পারে ওইখান থেকে আমরা চলে এসেছি মানে আমাদের কষ্ট হয়েছে বলি আমরা রাস্তা লেলেছি আমরা হেঁটে এটা কি বলছে রাঙিয়া থানাতে আমরা চলে এসেছি আমরা রেল লাইন দিয়ে যাচ্ছিলাম ওখান থেকে পুলিশ আমাদের থানাতে হ্যান্ডওভার করেছে ষোলো জন আমাদের ঘর হচ্ছে হরিশ্চন্দ্রপুর থানাও হরিশ্চন্দ্রপুর সংঘৰ মাজতে সোমবাৰৰ পৰা দিশত আৰম্ভ হৈছে তৃতীয় পৰ্যায়ৰ লকডাউন লগতে গ্ৰীণ জ'নত থকা জিলাসমূহত দিয়া হৈছে কিছু শিথিলতা এই অনুসৰি কাৰ্বি পাহাৰৰ হাওৰাঘাটত মঙলবাৰে পুৱাৰ পৰা যুগ্ম অযুগ্মৰ ভিত্তিত এদিন এৰি এদিন খুলিবলৈ দিয়া হৈছে দোকান পোহাৰসমূহ জিলা প্ৰশাসনৰ নিৰ্দেশনা মৰ্মে হাওৰাঘাট পৌৰসভাই মঙলবাৰে পুৱাৰ পৰা যুগ্ম অযুগ্মৰ ভিত্তিত এদিন এৰি এদিন খুলিবলৈ দিছে দোকানসমূহ আজি যুগ্ম সংখ্যাৰ দোকান খুলিলে কাইলৈ খুলিব পাৰিব অযুগ্ম সংখ্যাৰ দোকানসমূহ পৌৰসভা কৰ্তৃপক্ষ দোকানে দোকানে গৈ চিনাক্ত কৰি দিছে যুগ্ম সংখ্যার দোকানসমূহ এনে ব্যবস্থার মাজতো সুদীর্ঘ 40 দিনের মূরত নিজের বাণিজ্য প্রতিষ্ঠানসমূহ খুলবলে পাই সন্তোষ প্রকাশ করেছে দোকানী সকলে এই লকডাউন আজি থার্ড পিরিয়ড তো এই পিরিয়ডের কারণে আমি পাবলিক ইন্টারেস্টের কারণে যে শিথিল করা হয়েছে লকডাউন তো এইটার কারণে আমি যেখানে আমার দোকান আছে সেখানে আমি ওট নম্বর আর ইভেন নম্বর আমি ভাগ করেছো তো আজির পর আমি যখন ওট নম্বর খুলব খালি ইভেন নম্বর খুলব নয় তো যদি এই লকডাউনটা যদি আমি এই ইভেন নম্বর ওট নম্বর ভাগ করে দিছো যাতে মানুষ ভিড় কমি যায় তো আমি এই যদি আকো যদি ভিড় যদি বাড়ি যায় তো আমি আকো এইটুক আমি রিভিউ করব লাগবে তো আমি পাবলিক ইন্টারেস্টের কারণে পাবলিকের সুবিধার কারণে আমি এই হাওড়াঘাট নগর সমিতির আমি এই ওট নম্বর ইভেন নম্বর আজি আমি কই দিছো লকডাউনের ঋণাত্মক প্রভাব পড়েছে পাচলি খেতিয়কর উপর বরপেটা জেলার কলগাছিয়া রামপুরত পচিবলে ধরেছে শ শ বিঘা তিতা কেরেলা খেতি পানী ধান ওসরা অবস্থার দূরে হয়েছে পাচলি খেতিয়কর মাজত স্নাতক ডিগ্রীধারী সিদ্দিক হুসেইন নামৰ এগৰাকী যুবকর ভাষ্য অনুসরি রামপুর গাঁৱত প্রায় 700 বিঘা খেতি মাটিত কৃষকে এবার তিতা কেরেলার খেতি করে আর প্রতি বিঘা 40-50 হাজার টাকা খরচ করে এই খেতিখিনি করবলে গৈ বেশিরভাগ কৃষকের হাতত মূলধন নথকাত ঋণ ধার নতুবা বীজ ভান্ডারর দোকানির পৰা বাকি লোবলগীয়া হয় কিন্তু পরিতাপর বিষয় যে উৎপাদন ভাল হওয়া সত্ত্বেও লকডাউন চলি থাকাত বিক্রি করবা নাই তিতা কেরেলার আন আন পাচলি ফলত খেতিতে পচিবলে ধরেছে তিতা কেরেলাবর এফালে মূরার উপর থাকা ঋণের বোঝা আনফালে পরিয়ালটো পোহপাল দিয়ার চিন্তাত মূরে কপালে হাত দিছে হতাশগ্রস্ত খেতিয়কে এই ক্ষেত্রে সরকারে সাহায্য নকরিলে অনেক পরিয়ালকলৈ লঘুণে থাকিবলগীয়া পরিস্থিতির হয়ে পড়ব সেই সম্ভাবনা বর্তমান দেখা দিছে ঋণদার করে 2 বিঘা তিতা কেরালা খেতি করেছিল আর যে লকডাউন চলি আছে তথা গোটেই ভারতবর্ষত যে লকডাউন চলি আছে সেই লকডাউন চলি থাকার কারণে আমি তিতা কেরালা বিক্রি করবা নাই 2 বিঘা খেতি করেছিল আমি প্রত্যেক বিঘাতে প্রায় 35-40 হাজার টাকা খরচা হয়েছে আমি কিন্তু 5 হাজার টাকা বিক্রি করবা নাই এটা দোকানী আমার পর পয়সা খুঁজি আছে আমি তেওঁলোকক দিব পৰা নাই আর লকডাউন উঠি যাওয়ার দোকানী সকলে আমাক পয়সা দিবলৈ কি জানি চাপ দিব সেই কারণে সরকারক আমি আহ্বান জানাও সরকার যদি আমাক কিছু পরিমাণে সহায় করে তেনেহলে আমি ঋণদারটো মারিব পাৰিম গোলাঘাটত সুৰা ব্যৱসায়ী আৰু গ্ৰাহকৰ মাজত আবুলজনক কাজিয়া কেমেৰাৰ সন্মুখতে প্ৰচণ্ড তৰ্কযুদ্ধ লিপ্ত হ'ল গ্ৰাহক আৰু ব্যৱসায়ী সুৰা বিপণীৰ গ্ৰিলৰ দৰজা খুলি বাহিৰলৈ ওলাই আহিল ব্যৱসায়ী গ্ৰাহকৰ সকিয়নী সুৰাপান কৰা মানুহ বুলিয়েই তেনেকুৱা নকৰিব ব্যৱসায়ীজনে নিৰ্ধাৰিত মূল্যতকৈ অধিক মূল্য লোৱাৰ অভিযোগ গোলাঘাট জিলা চিকিৎসালয় সমীপৰ এখন সুৰা বিপণীত এই ঘটনা
আইছো মাল লৈছো বোলে 200 টকা এটকা দাম কম নহয় কি ব্রেন আইবি আমি খোৱা মানুহ বুলি আমাকো ফাটলামি নকৰিব হস্পিটেলত তোমালোকে নিজে খাই থাকা হস্পিটেলত বেকগ্ৰাউণ্ড হৈ থাকে তুমি কিন্তু আমিতো দোকানদাৰী মানুহ তোমালোকে মাল কিনিছা অসহায় লোকলৈ ভোকৰ ভাত আৰ্তজনক এসাজ ভাত খোৱালে জনপ্ৰিয় কণ্ঠশিল্পী কুসুম কৈলাশ আৰু নীল আকাশে চৰাইদেউ জিলাৰ মৰাণহাটত শতাধিক লোকক ভোক যোগান ধৰিলে এসাজ ভাত মৰাণহাট আৰক্ষীৰ ফুড ফৰ অল কাৰ্যসূচীৰ জৰিয়তে এই পদক্ষেপ গ্ৰহণ কৰে শিল্পী দুগৰাকীয়ে চৰাইদেউ জিলাৰ 8 আৰক্ষী থানাত ৰূপায়ণ কৰা হৈছে ফুড ফৰ অল শীৰ্ষক কাৰ্যসূচী দৈনিক আহাৰ যোগান ধৰি আহিছে আৰক্ষীয়ে আৰু থানা চৌহদত অস্থায়ীভাৱে স্থাপন কৰা হৈছে ৰন্ধন গৃহ আৰু আপ্যায়ন গৃহ আৰু এনেদৰে বহু ভোকাতুৰ লোকক খাদ্য সামগ্ৰী যোগান ধৰা হ'ল ফুড ফৰ অল এই কাৰ্যসূচীত য'ত অংশগ্ৰহণ কৰিলে জনপ্ৰিয় কণ্ঠশিল্পী নীল আকাশ আৰু কুসুম কৈলাশে সর্বপ্রথমে চৰাইদেউ জিলাৰ আৰক্ষী প্ৰশাসনৰ সকলোকে মোৰ ফালৰ পৰা আন্তৰিক ওলগ জাচিছোঁ আৰু আচলতে এই ফুড ফৰ অল এই অনুষ্ঠানটি আজি লকডাউন যেতিয়াৰ পৰা আৰম্ভ হ'ল তেতিয়াৰ পৰা এইটো চলি আছে আজি এমাহৰ বেছি হ'ল আৰু প্ৰথমতে মই মোৰ ফালৰ পৰা একদম তেখেতলোকলৈ অত্যন্ত শ্ৰদ্ধা জাচিছোঁ আৰু তেখেতলোকক গ্ৰেণ্ড চেলুট মাৰিছোঁ আচলতে তেখেতলোকৰ ইমান এটা ধুনীয়া পদক্ষেপ আৰু আৰু লগতে এই ইমান এটা ধুনীয়া পদক্ষেপৰ লগত আৰু আমাক তেখেতলোকৰ লগত সহযোগ কৰিবলৈ যে এখন সুবিধা দিলে সেইফালৰ পৰা তেখেতলোকক মই আন্তৰিক লগ জাচিছোঁ সংখনীয় চৰাইদেউ জিলা প্ৰশাসনৰ যি প্ৰচেষ্টা আজি আমি সমভাগী হ'বলৈ সৌভাগ্যকণ পাইছোঁ যোৱা প্ৰায় 30 ধৰি লকডাউন আৰম্ভ হোৱাৰে পৰা চৰাইদেউ জিলা প্ৰশাসন তথা পুলিচ প্ৰশাসনে যেনেকৈ এই আঁচনিটো হাতত লৈছে ফুড ফৰ অল দুখীয়া দৰিদ্ৰক এমুঠি অন্ন তেওঁলোকে যোগান ধৰি আহিছে আৰু সেই অনুষ্ঠানৰ আজি অকণমান সময়ৰ কাৰণে আমিও সাক্ষী হৈ ৰ'লোঁ সহযোগিতা আগবঢ়াইছোঁ অকণমান কিঞ্চিত যিমানকণ পাৰোঁ গতিকে সঁচাই খুব আনন্দিত নিউজ 18ৰ বাতৰিৰ প্ৰতিক্ৰিয়া শংকৰী কলা সংস্কৃতিৰ সাধক আনন্দ শইকীয়াৰ ঘৰ সজাৰ দায়িত্ব ল'লে ব্ৰহ্মপুৰৰ সুৰেশ বৰাই ধুমুহাত ভাঙি পৰিছিল আনন্দ শইকীয়াৰ ঘৰ আৰু নিউজ 18ত এই বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছতে এতিয়া শংকৰী কলা কৃষ্টিৰ সাধক আনন্দ শইকীয়াৰ ঘৰ সজাৰ দায়িত্ব লৈছে ব্ৰহ্মপুৰৰ সুৰেশ বৰাই আৰু ধুমুহাত ভাঙি পৰিছিল আনন্দ শইকীয়াৰ ঘৰ যাৰ ফলত তেওঁ মূৰত আকাশী ঘৰ ভাগি পৰিছিল যিহেতু থাকিবলৈ এখন ঘৰ তেওঁ নাছিল আৰু শংকৰী কলা সংস্কৃতিৰ সাধক আনন্দ শইকীয়াৰ ঘৰ গঢ়াৰ দায়িত্ব লৈ পৰিছে বৰ্তমান সুৰেশ বৰাই ব্ৰহ্মপুৰৰ সুৰেশ বৰাই লৈছে এই দায়িত্ব আৰু এতিয়া কেনেদৰে আচলতে এই প্ৰস্তুতি আগবাঢ়িব শংকৰী কলা সংস্কৃতিৰ সাধক আনন্দ শইকীয়াৰ ঘৰ সজাৰ কেনেদৰে দায়িত্ব ল'ব তেওঁ সেই সন্দৰ্ভত অধিক জনাব আমাৰ সাংবাদিক নীলোৎপল বৰা আমি পুটপটীয়াকৈ গৈছোঁ নীলোৎপলৰ কাষলৈ হয় নীলোৎপল হয় আমি উপস্থিত আছোঁ নগাঁৱৰ ব্ৰহ্মপুৰা আউনীআটীত আৰু এটা কথা ক'ব লাগিব যে আউনীআটীৰ মই পৰিয়ালটো দেখুৱাইছোঁ দুৰ্ভগীয়া পৰিয়ালটো আনন্দ শইকীয়া এগৰাকী শংকৰী কলা সংস্কৃতি সাধক তেওঁৰ বাসগৃহ সম্পূৰ্ণৰূপে ধুমুহাই ভাঙি পেলোৱাৰ ফলত তেওঁলোকে এই পৰিয়ালটো যথেষ্ট বিপদত পৰিছে আৰু এটা ভাল খবৰ যে এই সময়ত যি বৰ্তমান যি এক বিপদৰ সময়ত বৰ্তমান সহায় কৰিবলৈ বৰ্তমান আগবাঢ়ি আহিছে নগাঁও এগৰাকী প্ৰতিষ্ঠিত ব্যৱসায়ী তথা ব্ৰহ্মপুৰৰ নেতা সুৰেশ বৰা ডাঙৰীয়া তেখেত আহিছে তেখেতে বৰ্তমান এই পৰিয়ালটোৰ যি বৰ্তমান বাসগৃহ বনাই দিয়াৰ দায়িত্ব লৈছে আৰু মই আমি প্ৰথমে আপোনাৰ পৰা জানিবলৈ চেষ্টা কৰিম আনন্দ শইকীয়া আছে আপোনালোকৰ ঘৰটো ধুমুহাত সম্পূৰ্ণ আপোনাৰ ঘৰটো ধুমুহাত হয় কেতিয়া কি হৈছিলে
এনেহন ডেৰটামান বজাত আমি ভাত খাবলৈ লওঁ, তেওঁ বতাহ ধুমুহা, বতাহ মানে বালি ধুমুহা আহিলে আমি খাবলৈ নাপালোঁ। প্ৰথমে টিংখিনি উৰাই আনিলে, নিয়াৰ লগতে দেউতাক বিচনা তলত বহুৱাই দিলোঁ। তাৰপিছতে আৰু এটা পৰিয়াল আছিলে মোৰ ঘৰতে, তেওঁলোকো আছিলে, তেওঁলোকক মানে উলিয়াই দিয়া হ'ল। তেওঁলোকে মোৰ স্কুটি এখন আছিলে, স্কুটিখন লৈ তেওঁলোক ঘৰলৈ গ'লগৈ, দেউতাকো তেওঁলোকে লৈ গ'ল। তাৰপিছতে ওচৰৰ বতাহ ধুমুহা যেতিয়া গৈছে তেতিয়া মানে একোৱে নাই। তাৰপিছত ওচৰৰ মানুহজনো আহি সহায় কৰি দিছে আৰু সেইখিনি সময়ত চবেই মিলিজুলি মোৰ ঘৰৰ টিংগৌ ইখন পথাৰত পেলালে, দেউতাকো দিলোঁ। দেউতা আকৌ মোৰ নহ'লে নাথাকে, আকৌ মাতিছে, মই ফোনত কথা পাতিছোঁ দেউতাৰ লগত, দেউতা মই মই গৈ আছোঁ আপুনি থাকক, ভাত বনাই দিছে তেওঁলোকৰ ঘৰত খোৱাব পৰা নাই, আকৌ মই গৈছোঁ, ইয়াত মানুহে হেৰি কৰিছে, এতিয়ালৈকে আজিলৈকে কোনো অহা নাই, মানে খবৰ দিয়া হৈছে কোনো আজিলৈকে খবৰ ল'বলৈ অহা নাই। এই প্ৰথম হৈছে কালি সুৰজ বৰা ডাঙৰীয়াই টোপোলা এটা দিছেহি, কালি প্ৰথম মানে আজি 15 দিনৰ মূৰত কালি দিছে আমাক। হয় মানে কি ক'ম আৰু, নথৈ সুখী অহাৰ কাৰণে। নিশ্চয় নিশ্চয়, মই এবাৰ সুৰেশ বৰা ডাঙৰী আছে, মই আপোনাৰ পৰা ব্যৱস্থা কৰোঁ। আপুনি আহিছে বৰ্তমান আপোনাৰ বৰ্তমান বহমপুৰ সমষ্টিৰ এইটো পৰিয়াল, আৰু তেওঁ এগৰাকী শংকৰী কলাশ্ৰী সংস্কৃতি সাধক, সমগ্ৰ অঞ্চলটোৰ বাবে গৌৰৱ আৰু যথেষ্ট এক দুখৰ খবৰ যে বৰ্তমান তেওঁৰ এই পৰিয়ালটো যি এক বিপদত পৰিছে, সেই বিপদত পৰাৰ বাবে বৰ্তমান দেখিবলৈ পোৱা গৈছে যে আপুনি সহায় কৰিবলৈ আগবাঢ়ি আহিছে, কি ক'ব এই মুহূৰ্তত? নহয় মানে আমাৰ যি শইকীয়া ডাঙৰীয়া, মোৰ পিতৃতুল্য হয়, মই তেখেতক বহুদিনৰ পৰাই চিনি পাওঁ, তেখেতক মই জানো, তেখেতেও মোক জানে। মই কালি গম পালোঁ আচলতে, আমাৰ ভণ্টিগৰাকীয়ে কৈছে যে 15 দিনমান হৈছে, কিন্তু মোৰ ইয়াত স্থানীয় আমাৰ খগেশ্বৰ দাই মোক কালি ফোন কৰিলে যে বৰা এনেকৈ তেনেকৈ আমাৰ সূত্ৰধাৰী ঘৰটো এনেকুৱা হ'ল। মই কৈছোঁ দাদা কেতিয়া হ'ল, বোলে এনেকৈ বতাহ ধুমুহা আহোঁতে। বোলো ঠিক আছে, মই অহাকালি গৈ আছোঁ। তে মই সেইকাৰণে আজি ৰাতিপুৱা ইয়ালৈ আহিছোঁ, আৰু লগে লগে কালি মই খগেশ্বৰ ডাঙৰীয়াই যেতিয়া আমাক ফোনটো কৰি ক'লে, লগে লগে আমাৰ স্থানীয় আমাৰ মাধৱ দাক মই পঠাই দিলোঁ। মাধৱ দাই আহি তেখেতক মানে আমাৰ এটা টোপোলা এটা দিলে, যিটো আমাৰ ধৰি লওক খাদ্য সামগ্ৰী আছিলে। আপোনালোকে গমো পাইছে, মই প্ৰায় বহমপুৰ সমষ্টিত 20,000তকৈ অধিক মানুহক মই এই যি লকডাউনত আমাৰ মানুহৰ এটা হেৰি হৈছে তাৰ কাৰণে মই সহায় আগবঢ়াইছোঁ। তাৰে টোপোলা এটা কালি মই দি পঠালোঁ। তাৰপিছতে আজি মই আহিলোঁ, আহি পেলাই মই বোলো নহয় এনেকুৱা আকৌ আপোনালোককো দেখা পালোঁহি, গতিকে এতিয়া আমি কথা পাতিম, পাতি পেলাই ঘৰখনক কিমান কৰিব পাৰোঁ মই সহায় কৰিম, কিমানখিনি মোৰ খাদ্যৰ মই সহায় কৰিছোঁ। এটা ভাল খবৰ যে সুৰেশ বৰা ডাঙৰীয়াই বহমপুৰৰ 20,000 লোকক সহায় কৰিছে, খাদ্য সামগ্ৰী বিতৰণ কৰিছে, আৰু বৰ্তমান এই পৰিয়ালটোৰ যি ঘৰ বৰ্তমান যি ধুমুহাই ভাঙি নিছে, যিহেতু এগৰাকী ব্যক্তি আনন্দ শইকীয়া, তেখেত সমগ্ৰ আমাৰ নগাঁৱৰ বাবে এগৰাকী ব্যক্তি, কাৰণ শংকৰী কলা সংস্কৃতি সাধক, তেওঁ সূত্ৰধাৰ বুলি সকলোৱে জানে, গতিকে তেওঁৰ ঘৰখন যিহেতু ভাঙি নিছে, তাৰপিছত গতিকে তেওঁৰ ওচৰত আহি পেলাই উপস্থিত হৈছে, সি সহায় কৰিবলৈ আহি উপস্থিত হৈছে সুৰেশ বৰা ডাঙৰীয়া, আৰু তেওঁ বৰ্তমান এই ঘৰটো বনাই দিয়াৰ দায়িত্ব লৈছে। আৰু এটা কথা ক'ব লাগিব যে ইতিমধ্যে বহমপুৰ 20,000 লোকক ইতিমধ্যে সাহায্য আগবঢ়াইছে, তেওঁ পাৰ্যমানে সহায় কৰিছে, গতিকে অতি ভাল খবৰ যে যি বিপদৰ সময়ত এইদৰে বৰ্তমান অসমীয়া মানুহৰ কাষত যে অসমীয়া মানুহ থিয় হৈছে, সেয়া এক ভাল নিদৰ্শন। আৰু আমি দেখুৱাইছোঁ বৰ্তমানে বহমপুৰ পৰিৱেশ, বহমপুৰ বৰ্তমান এটা দুখীয়া পৰিয়ালক সহায় কৰিবলৈ আগবাঢ়ি ধন্যবাদ জনাইছোঁ নীলোৎপল আপোনালৈ। আৰু এনেদৰে আচলতে দেখিবলৈ পোৱা গৈছে যে আনন্দ শইকীয়া ঘৰ সজাৰ দায়িত্ব গ্ৰহণ কৰিছে, আৰু নিউজ 18ত এই সন্দৰ্ভত বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছতেই আনন্দ শইকীয়া ঘৰ সাজি দিবলৈ আগবাঢ়ি আহিছে এগৰাকী প্ৰতিষ্ঠিত ব্যৱসায়ী সুৰেশ বৰা। তেওঁ নিজেই দায়িত্ব লৈছে, যিহেতু ধুমুহা বৰষুণত আনন্দ শইকীয়াৰ ঘৰৰ মুধচ ইতিমধ্যে ভাঙি পৰিছিল আৰু তেওঁৰ ঘৰৰ ছাদ বৰ্তমান নাই, তেওঁ আনৰ ঘৰত আশ্ৰয় লৈ থাকিবলগীয়া হৈছে। আৰু তাৰপিছতে বৰ্তমান নিউজ 18ত এই বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছতেই এইগৰাকী শংকৰী কলা কৃষ্টিৰ সাধকৰ ঘৰ সজা দায়িত্ব ল'বলৈ আগবাঢ়ি আহিছে ব্ৰহ্মপুৰৰ সুৰেশ বৰা। ভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে, অৰুণাচলৰ পৰা ওলাই আহিছে হাজাৰ হাজাৰ শ্ৰমিক আৰু ভিৰ কৰিছেহি পথৰ ওপৰত। এই সন্দৰ্ভত অধিক জনাব সঞ্জীৱ লাহনে। হয়, তৃতীয় পৰ্যায় লকডাউনত কিছু শিথিলতা দি আন্তঃৰাজ্যিক যাতায়াতসমূহ খুলি দিয়াৰ পিছত লখিমপুৰ জিলাৰ বান্দৰদোৱাত অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে। মই দেখুৱাবলৈ এটা দৃশ্য দেখুৱাম। প্ৰথমে চাওক যে প্ৰায় 3 দিনৰ ভিতৰত 3,000কৈ অৰুণাচলত আবদ্ধ হৈ থকা শ্ৰমিকক অসমলৈ পঠিয়াই দিয়াৰ পিছত এইসকল লোকক ঘৰলৈ পঠিয়াবলৈ বা এইসকল লোকক চম্ভালিবৰ কাৰণে লখিমপুৰ জিলা প্ৰশাসন, আৰক্ষী প্ৰশাসন সংকটত পৰিছে বুলি ক'ব লাগিব। কাৰণ এইসকল লোক বহু সময় পূৰ্বে আহি পুৱাৰে পৰা আহি তেওঁলোকে স্বাস্থ্য পৰীক্ষাৰ কাৰণে এনেদৰে পথত থিয় থাকিব লগা হৈছে। আৰু ইয়াৰে কিছুমান আজি
तीन दिन पार हो गए निजर घर गई पागे ना जीतु लखीमपुर जिला प्रशासने आजिकपति पर्यटन ये बृह परमाण जिस श्रमिक आसेक घर में पठियबर कारण सूव्यवस्था करम और मैं देखे आज पुना पुने दे दृश्य बानर दुआर चाक हजार हजार श्रमिक एवं पथर का स्वास्थ्य परीक्षा करें पथत ठिये और यह श्रमिक प्राय चल्लिश दिनों बेसि चल्लिश दिनों बेसिदिन आब्ध हो अरुणाचल और कण कण शिशु आए इतना महिला आए सको आए कण कण शिशु आएको आंकड़ू प्रशासन फल तृतीय पर्याय लकडाउन एट क्या क्या शिशु बार बस तलर शिशु षाठी बस ऊपर वृद्ध बाहर ऊपर नागे कि दृश्य देखाई आम दर्शक गम पासे सको हृदय चुरी जाक बाध्यक अरुणाचल उलिये पठिया दिया हल और जब लगे इतना घर में बैदे कत आतने कतमुखा आपनार ला छा इतना गम पासी ना ला ऊल माना प्रशासने स्वास्थ्य विभाग गम पाने नमस्कार स्वागत जाना बतरे स्टुडियोत मैं अस्मिता सत मे पर विदेश आब्ध लोक अनार व्यवस्था केन्द्र सत दिन चौष्टि विमान अना हम भारत में चौदह हजार आठशी भारत उभति स्वदेश यूएई कटार क्वेटर ओमान आब्ध भारत लोक सऊदी आरब मलेशिया अमेरिका इंग्लैंड आब्ध हो बहु भारत और यह भारत उभल अनार सिद्धांत लैसे इतिम्य केन्द्र सरकार सत मेर पर विदेश आब्ध लोक अनार व्यवस्था सत दिन चौष्टि विमान अना हम भारत में चौदह हजार आठशी भारत उभत आनबार क्वेटर ओमान आब्ध हो भारत लोक सऊदी आरब मलेशिया अमेरिका इंग्लैंड बहु आब्ध भारत उभत अनार सिद्धांत लैसे केन्द्र सरकार सत मे पर विदेश आब्ध लोक अनार व्यवस्था करेंद्र और इतिम्य निजे टिकटर मूल्य भरव लगे कि इतिम्य विदेश जिस लोक आब्ध हो उभत अनार सिद्धांत लैसे केन्द्र सरकार और सतटा दिन चौष्टि विमान देशों बाहर जिस लोग विदेश आब्ध हो उभत अनार व्यवस्था ग्रहण कर चौदह हजार आठशी भारत उभति स्वदेश यूएई कटार क्वेटर ओमान आब्ध हो भारत लोक उभत अनार सिद्धांत ला सऊदी आरब मलेशिया अमेरिका इंग्लैंड आब्ध हो बहु भारत निजर सन्तान सहित व्यस्त हल और गीत गाले और इतिम्य देखने पा गए सको सेलिब्रिटी एनेदर घरते निजर पर सहित समय पार कर लकडाउन गान गाले मुख्यमंत्री प्रेस उपदेष्टा ऋषिकेश गोस्वामी আগবাইছো এনে খবৰ মাছলৈ তিয়গৰ চিন্তামণি কৰা সোৱাইন ফিভাৰ আতংক মিটং নদীত উটি অহা অৰ্ধশতাধিক মৃত গাহৰি কথা থকাৰ পিছতেই স্থানীয় লোকৰ মাজত হাহাকাৰ লাগে শিৱসাগৰ জিলাৰ আফ্ৰিকান সোৱাইন ফিভাৰত আক্ৰান্ত হৈ বহু হাজাৰ গাহৰি মৃত্যুমুখত পৰাৰ বিপৰীতে এনে মৰা গাহৰি পুতি থবলৈ বাৰে বাৰে আহ্বান জনাই অহা হৈছে যদিও গাহৰি পালকৰ অবিবেচক কাণ্ডৰ বাবে নদীত উটুৱাই দিয়া কাৰ্য সহজভাৱে ল'ব পৰা নাই ৰাইজে তেওঁকৰ চিন্তামণি কৰাত সোৱাইন ফিভাৰ আতংক বৰ্তমান দেখিবলৈ পোৱা গৈছে আৰু য'ত মৃত গাহৰি উটুৱাই দিয়া ঘটনা সংঘটিত হৈছে তেওঁকৰ চিন্তামণি কৰাত সোৱাইন ফিভাৰৰ এই আতংক মানে দিন পৰীক্ষাত দেখিছোঁ চল্লিছ পঞ্চাছটামান গাহৰি মানে মৰা গাহৰি উটি গৈ আছে আৰু কেইবাদিন ধৰি মৰি আছে চাগে নৈ কিনাৰত আছিল আজি পানীটো বেছি হোৱাৰ কাৰণে মানে বস্তুটো উটি আহিছে কোন জেগাত পেলাই থৈছে কি কৈছে আমিতো দেখা নাই প্ৰকাশনে এইটো বিচাৰ আচাৰ কৰিব লাগে মানে এতিয়া মানুহ বিভিন্ন ধৰণৰ নৈ কিনাৰৰ মানুহ আমি হাৱা বতাহ এতিয়া মানে গোন্ধত মানুহে ৰ'ব পাৰ এতিয়া গৈ আছে গৰু ম'হে পানী খোৱা আপোনাৰ এতিয়া গৰু ম'হটো আমি নিবই লাগে আনিবই লাগে পাৰ কৰা ইপাৰ সিপাৰ চৰণীয়া জেগালৈ এতিয়া তাকে মানে আমাৰ অলপ অশান্তি হৈছে
করোনা সংক্রমিত যুবকর মুম্বাইত মৃত্যু। মৃত যুবকজন হুজার কাউরি উনি গাঁওয়ার বটরুটি। পরিয়ালের অনুমতি সাপেক্ষে ইতিমধ্যে মহারাষ্ট্রতে প্রশাসনে সম্পন্ন করেছে যুবকজনের জানাজা। দুদিন পূর্বে মৃত যুবকজনের পত্নীয়ে এটি পুত্র সন্তানের জন্ম দিয়েছিল। কিছুদিনের পেটের রোগত আক্রান্ত হয়ে আছে যুবকজন। বিগত ছমাহে মুম্বাইত কর্মরত আছিল যুবকজন। করোনা সংক্রমিত যুবকর মুম্বাইত মৃত্যু হয়েছে। মৃত যুবকজন হয়েছে হুজাইর বদরউটি। পরিয়ালের অনুমতি সাপেক্ষে ইতিমধ্যে মহারাষ্ট্রতে প্রশাসনে সম্পন্ন করেছে যুবকজনের জানাজা। দুদিন পূর্বে মৃত যুবকজনের পত্নীয়ে এটি পুত্র সন্তান জন্ম দিয়েছিল। কিছুদিনের পেটের রোগত আক্রান্ত হয়ে আছে যুবকজন। আর বিগত ছমাহে মুম্বাইত কর্মরত আছিল এই যুবকজন। যে যে হসপিটালত এই করোনা টেস্ট করেছে, প্রথমতে কইছে যে করোনা নাই, তারপরে মানে তাক এডমিশন করা হয়েছে সেন্ট জর্জ হসপিটালত। সেন্ট জর্জ হসপিটালত তেখেতক অপারেশন করাবলে মানে লই গেছিল রাতে এটা দশ বজাত। কইছিল তেখেতর ইন্টেস্টাইনাল ইনফেকশন আছে আর কিডনি একটা ডাউন আছে কইছিল। তাতে হসপিটালত যে এটা দশ বজাত লই গেছিল, তাতে অপারেশন করার সময় যে মানে সেন্সলেস হয়েছিল, তারপর তাকেও সেন্স অহা নাই। তো মর্নিং 8টামান বজাত মানে আমি ফোন করেছি তাতে, যিজনে লই গেছিল মানে সি মুম্বাইর যত কাম করে সেই মানে সেট মানুষ। তো তারপর মানে একো ফোন আইছে যে মানে একো রিপোর্ট তারপর অহা নাই যে মানুষজনের অপারেশন সাকসেসফুল হয়েছে না আনসাকসেসফুল হয়েছে। সেই মৃত্যু হওয়ার পিছত মানে আমি সুদিছ কি হল কি নহয় মানে পুরাপুরি মানে ডিটেলস খুঁজিছো। আর তারপর কলে যে মানে কলে ডক্টরে কইছে কোভিড-19 মানে তেখেতর বডিত পজিটিভ দেখাইছে। রাজ্য সরকার 50% কর্মচারী হে নির্মাণ বা তেনে ধরনের কার্যত ব্যবহার করব পারিব বলে ঘোষণা করার পিছত বহু লোক সংস্থাপনহীন হল। সাংসারী এইমসর নির্মাণ কার্য জড়িত বহু শ্রমিক কর্মসংস্থাপনহীন হয়ে পড়েছে। লকডাউনের মাজতে এনেদরে কর্মসংস্থাপন হয়ে পড়াত বহু শ্রমিকে নিজ গৃহলৈ উভতি যাব বিচাৰিছে। কিন্তু পর্যাপ্ত পরিমাণে যান বাহন চলাচল নথকার বাবে অবশেষত পশ্চিমবঙ্গ একাংশ শ্রমিকে খোজকাঢ়িয়ে স্বগৃহলৈ উভতার সিদ্ধান্ত লৈছে। সেই অনুসারে রেল লাইনের উপরে খোজকাঢ়ি আগবাড়িছে শ্রমিকসকল। শ্রমিকর দলটো রঙিয়া উপস্থিত হওয়ার খাদ্য সামগ্রী যোগান ধরে রঙিয়া রাইজে। আনহাতে খবর পায় আরক্ষী শ্রমিকর দলটোর আটাইকজনক থানালে লই যায়। পিছত শ্রমিক কেজনক ঠিকাদারের ওসর গতাই দিয়ার কথাও ঘোষণা করেছে আরক্ষী। আমি কাজ করছিলাম নাই পারে ওইখান থেকে আমরা চলে এসেছি, মানে আমাদের কষ্ট হয়েছে বলি আমরা রাস্তা লিয়ে নিয়েছি। আমরা হেঁটে এটা কি বলছে রাঙিয়া থানাতে আমরা চলে এসেছি। আমরা রেল লাইন দিয়ে যাচ্ছিলাম, ওখান থেকে পুলিশ আমাদের থানাতে হ্যান্ডওভার করেছে। ষোলো জন। আমাদের ঘর হচ্ছে হরিশ্চন্দ্রপুর থানাও হরিশ্চন্দ্রপুর ওয়েস্ট বেঙ্গল। খবর বাতৰি সময় হৈছে দিছো বাণিজ্যিক ব্যুৰো। কৰ্ণাটকৰ মাজতে সোমবাৰৰ পৰা দিশত আৰম্ভ হৈছে তৃতীয় পৰ্যায়ৰ লকডাউন। লগতে গ্ৰীণ জ'নত থকা জিলাসমূহত দিয়া হৈছে কিছু শিথিলতা। এই অনুসৰি কাৰ্বি পাহাৰৰ হাওৰাঘাটত মঙলবাৰে পুৱাৰ পৰা যুগ্ম অযুগ্মৰ ভিত্তিত এদিনেৰে এদিন খুলিবলৈ দিয়া হৈছে দোকান পোহাৰসমূহ। জিলা প্ৰশাসনৰ নিৰ্দেশনা মৰ্মে হাওৰাঘাট পৌৰসভাই মঙলবাৰে পুৱাৰ পৰা যুগ্ম অযুগ্মৰ ভিত্তিত এদিন এৰি এদিন খুলিবলৈ দিছে দোকানসমূহ। আজি যুগ্ম সংখ্যাৰ দোকান খুলিলে কাইলৈ খুলিব পাৰিব অযুগ্ম সংখ্যাৰ দোকানসমূহ। পৌৰসভা কৰ্তৃপক্ষ দোকানে গৈ চিনাক্ত কৰি দিছে যুগ্ম অযুগ্ম সংখ্যাৰ দোকানসমূহ। এনে ব্যৱস্থাৰ মাজত সুদীৰ্ঘ 40 দিনৰ মূৰত নিজৰ বাণিজ্য প্ৰতিষ্ঠানসমূহ খুলিবলৈ পাই সন্তোষ প্ৰকাশ কৰিছে দোকানীসকলে। এই লকডাউন আজি 7 পিৰিয়ড। তো এই পিৰিয়ডৰ কাৰণে আমি পাব্লিক ইণ্টাৰেষ্টৰ কাৰণে যি শিথিল কৰা হৈছে লকডাউন, তো এইটোৰ কাৰণে আমি যিখিনি আমাৰ দোকান আছে সেইখিনি আমি অট নম্বৰ আৰু ইভেন নম্বৰত আমি ভাগ কৰিছোঁ। তো আজিৰ পৰা আমি যিসকলে অট নম্বৰত খুলিব তেওঁলোকে খালি ইভেন নম্বৰত খুলিব নোৱাৰিব। তো যদি এই লকডাউনটো যদি আমি এই ইভেন নম্বৰ অট নম্বৰত ভাগ কৰি দিছোঁ যাতে মানুহ ভিৰ কমি যায়, তো আমি এই যদি আকৌ যদি ভিৰ যদি বাঢ়ি যায় তেন্তে আমি আকৌ এইটোক আমি ৰিভিউ কৰিব লাগিব। তো আমি পাব্লিক ইণ্টাৰেষ্টৰ কাৰণে পাব্লিকৰ সুবিধাৰ কাৰণে আমি এই হাওৰাঘাট নগৰ সমিতিত আমি এই অট নম্বৰ ইভেন নম্বৰ আজি আমি এই কৰি দিছোঁ।
লকডাউনৰ ঋণাত্মক প্ৰভাৱ পৰিছে পাচলি খেতিয়কৰ ওপৰত। বৰপেটা জিলাৰ কলগাছিয়া ৰামপুৰত পচিবলৈ ধৰিছে শ শ বিঘা তিতাকেৰেলা খেতি। পানী ধান ওচৰৰ অৱস্থাৰ দৰে হৈছে পাচলি খেতিয়কৰ মাজত। স্নাতক ডিগ্ৰীধাৰী সিদ্দিক হুছেইন নামৰ এগৰাকী যুৱকৰ ভাষ্য অনুসৰি ৰামপুৰ গাঁৱত প্ৰায় 700 বিঘা খেতি মাটিত কৃষকে এইবাৰ তিতাকেৰেলাৰ খেতি কৰে আৰু প্ৰতি বিঘা 40,000-50,000 টকা খৰচ কৰে। এই খেতিখিনি কৰিবলৈ গৈ বেছিভাগ কৃষকৰ হাতত মূলধন নথকাত ঋণ ধাৰত নতুবা বীজ ভাণ্ডাৰৰ দোকানীৰ পৰা বাকী ল'বলগীয়া হয়। কিন্তু পৰিতাপৰ বিষয় যে উৎপাদন ভাল হোৱা স্বত্তেও লকডাউন চলি থকাত বিক্ৰী কৰিব পৰা নাই তিতাকেৰেলাৰ লগতে আন আন পাচলি। ফলত খেতিতে পচিবলৈ ধৰিছে তিতাকেৰেলাবোৰ। ইফালে মূৰৰ ওপৰত থকা ঋণৰ বোজা আনফালে পৰিয়ালটো পোহপাল দিয়াৰ চিন্তাত মূৰে কপালে হাত দিছে হতাশগ্ৰস্ত খেতিয়কে। এই ক্ষেত্ৰত চৰকাৰে সাহায্য নকৰিলে অনেক পৰিয়াললৈ লঘোণে থাকিবলগীয়া পৰিস্থিতিৰ হৈ পৰিব। সেই সম্ভাৱনা বৰ্তমান দেখা দিছে। ঋণ ধাৰ কৰি 2 বিঘা তিতাকেৰেলা খেতি কৰিছিলোঁ আৰু অসমত যি লকডাউন চলি আছে, অসম তথা গোটেই ভাৰতবৰ্ষত যি লকডাউন চলি আছে, সেই লকডাউন চলি থকাৰ কাৰণে আমি তিতাকেৰেলা বিক্ৰী কৰিব পৰা নাই। 2 বিঘা খেতি কৰিছিলোঁ আমি, প্ৰত্যেক বিঘাতে প্ৰায় 35,000-40,000 টকা খৰচ হৈছে। আমি কিন্তু 5,000 টকা বিক্ৰী কৰিব পৰা নাই। এতিয়া দোকানীয়ে আমাৰ পৰা পইচা খুজি আছে, আমি তেওঁলোকক দিব পৰা নাই। আৰু লকডাউন উঠি যোৱাৰ লগে লগে দোকানীসকলে আমাক পইচা দিবলৈ কিজানি চাপ দিব। সেইকাৰণে চৰকাৰক আমি আহ্বান জনাওঁ, চৰকাৰে যদি আমাক কিছু পৰিমাণে সহায় কৰে তেনেহ'লে আমি ঋণ দাৰটো মাৰিব পাৰিম। গোলাঘাটত সুৰা ব্যৱসায়ী আৰু গ্ৰাহকৰ মাজত আবুলজনক কাজিয়া। কেমেৰাৰ সন্মুখতে প্ৰচণ্ড তৰ্কযুদ্ধ লিপ্ত হ'ল গ্ৰাহক আৰু ব্যৱসায়ী। সুৰা বিপণীৰ গ্ৰিলৰ দৰ্জা খুলি বাহিৰলৈ ওলাই আহিল ব্যৱসায়ী। ব্যৱসায়ী গ্ৰাহকৰ সকিয়নী, সুৰাপান কৰা মানুহ বুলিয়েই তেনেকুৱা নকৰিব। ব্যৱসায়ীজনে নিৰ্ধাৰিত মূল্যতকৈ অধিক মূল্য লোৱাৰ অভিযোগ। গোলাঘাট জিলা চিকিৎসালয় সমীপৰ এখন সুৰা বিপণীত এই ঘটনা। আহিছো মাল লৈছো বোলে 200 টকা এটকাৰ দাম কম নহয়। অসহায় লোকলৈ ভোকৰ ভাত, আৰ্তজনক এসাঁজ ভাত খোৱালে জনপ্ৰিয় কণ্ঠশিল্পী কুসুম কৈলাশ আৰু নীল আকাশে। চৰাইদেউ জিলাৰ মৰাণহাটত শতাধিক লোকক ভোক যোগান ধৰিলে এসাঁজ ভাত। মৰাণহাট আৰক্ষীৰ ফুড ফৰ অল কাৰ্যসূচীৰ জৰিয়তে এই পদক্ষেপ গ্ৰহণ কৰে শিল্পী দুগৰাকীয়ে। চৰাইদেউ জিলাৰ 8খন আৰক্ষী থানাত ৰূপায়ণ কৰা হৈছে ফুড ফৰ অল শীৰ্ষক কাৰ্যসূচী। দৈনিক আহাৰ যোগান ধৰি আহিছে আৰক্ষীয়ে আৰু থানা চৌহদত অস্থায়ীভাৱে স্থাপন কৰা হৈছে ৰন্ধন গৃহ আৰু আপ্যায়ন গৃহ। আৰু এনেদৰে বহু ভোকাতুৰ লোকক খাদ্য সামগ্ৰী যোগান ধৰা হ'ল ফুড ফৰ অল এই কাৰ্যসূচীত, য'ত অংশগ্ৰহণ কৰিলে জনপ্ৰিয় কণ্ঠশিল্পী নীল আকাশ আৰু কুসুম কৈলাশে। সৰ্বপ্ৰথমে চৰাইদেউ জিলাৰ আৰক্ষী প্ৰশাসনৰ সকলোকে মোৰ ফালৰ পৰা আন্তৰিক ওলগ যাচিছোঁ। আৰু আচলতে এই ফুড ফৰ অল এই অনুষ্ঠানটি আজি লকডাউন যেতিয়াৰ পৰা আৰম্ভ হ'ল তেতিয়াৰ পৰা এইটো চলি আছে, আজি এমাহৰ বেছি হ'ল। আৰু প্ৰথমতে মই মোৰ ফালৰ পৰা একদম তেখেতলোকলৈ অত্যন্ত শ্ৰদ্ধা যাচিছোঁ আৰু তেখেতলোকক গ্ৰেণ্ড চেলিউট মাৰিছোঁ। আচলতে তেখেতলোকৰ ইমান এটা ধুনীয়া পদক্ষেপ আৰু লগতে এই ইমান এটা ধুনীয়া পদক্ষেপৰ লগত আৰু আমাক তেখেতলোকৰ লগত সহযোগ কৰিবলৈ যে এখন সুবিধা দিলে সেইফালৰ পৰা তেখেতলোকক মই আন্তৰিক লগ যাচিছোঁ। সংশোধনীয় চৰাইদেউ জিলা প্ৰশাসনৰ যি প্ৰচেষ্টা আজি আমি সমভাগী হ'বলৈ সৌভাগ্যকণ পাইছোঁ। যোৱা প্ৰায় 30 দিন ধৰি লকডাউন আৰম্ভ হোৱাৰে পৰা চৰাইদেউ জিলা প্ৰশাসন তথা পুলিচ প্ৰশাসনে যেনেকৈ এই আঁচনিটো হাতত লৈছে, ফুড ফৰ অল, দুখীয়া দৰিদ্ৰক
এমুঠি অন্ন তেওঁলোকে যোগান ধৰি আহিছে আৰু সেই অনুষ্ঠানৰ আজি অকণমান সময়ৰ কাৰণে আমিও সাক্ষী হৈ ৰলোঁ সহযোগিতা আগবঢ়াইছোঁ অকণমান কিঞ্চিত যিমানকণ পাৰোঁ গতিকে সঁচাই খুব আনন্দিত নিউজ এইটিনৰ বাতৰিৰ প্ৰতিক্ৰিয়া শংকৰী কলা সংস্কৃতিৰ সাধক আনন্দ শইকীয়াৰ ঘৰ সজাৰ দায়িত্ব ল'লে ব্ৰহ্মপুৰৰ সুৰেশ বৰাই ধুমুহাত ভাঙি পৰিছিল আনন্দ শইকীয়াৰ ঘৰ আৰু নিউজ এইটিনত এই বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছতে এতিয়া শংকৰী কলা কৃষ্টিৰ সাধক আনন্দ শইকীয়াৰ ঘৰ সজাৰ দায়িত্ব লৈছে ব্ৰহ্মপুৰৰ সুৰেশ বৰাই আৰু ধুমুহাত ভাঙি পৰিছিল আনন্দ শইকীয়াৰ ঘৰ যাৰ ফলত তেওঁ মূৰত আকাশী খৰক ভাগি পৰিছিল যিহেতু থাকিবলৈ এখন ঘৰ তেওঁ নাছিল আৰু শংকৰী কলা সংস্কৃতিৰ সাধক আনন্দ শইকীয়াৰ ঘৰ গঢ়াৰ দায়িত্ব লৈ পৰিছে বৰ্তমান সুৰেশ বৰাই ব্ৰহ্মপুৰৰ সুৰেশ বৰাই লৈছে এই দায়িত্ব আৰু এতিয়া কেনেদৰে আচলতে এই প্ৰস্তুতি আগবাঢ়িব শংকৰী কলা সংস্কৃতিৰ সাধক আনন্দ শইকীয়াৰ ঘৰ সজাৰ কেনেদৰে দায়িত্ব ল'ব তেওঁ সেই সন্দৰ্ভত অধিক জনাব আমাৰ সাংবাদিক নীলোৎপল বৰা আমি পুতপুতীয়াকৈ গৈছোঁ নীলোৎপলৰ কাষলৈ হয় নীলোৎপল হয় আমি উপস্থিত আছোঁ নগাঁৱৰ ব্ৰহ্মপুৰা আউনীআটীত আৰু এটা কথা ক'ব লাগিব যে আউনীআটীৰ মই পৰিয়ালটো দেখাইছোঁ দুৰ্ভগীয়া পৰিয়ালটো আনন্দ শইকীয়া এগৰাকী শংকৰী কলা সংস্কৃতিৰ সাধক তেওঁৰ বাসগৃহ সম্পূৰ্ণৰূপে ধুমুহাই ভাঙি পেলোৱাৰ ফলত তেওঁলোকে পৰিয়ালটো যথেষ্ট বিপদত পৰিছে আৰু এটা ভাল খবৰ যে এই সময়ত যি বৰ্তমান যি এক বিপদৰ সময়ত বৰ্তমান সহায় কৰিবলৈ বৰ্তমান আগবাঢ়ি আহিছে নগাঁও এগৰাকী প্ৰতিষ্ঠিত ব্যৱসায়ী তথা ব্ৰহ্মপুৰৰ নেতা সুৰেশ বৰা ডাঙৰীয়া তেখেত আহিছে তেখেতে বৰ্তমান এই পৰিয়ালটোৰ যি বৰ্তমান বাসগৃহ বনাই দিয়াৰ দায়িত্ব লৈছে আৰু মই আমি প্ৰথমে আপোনাৰ পৰা জানিবলৈ চেষ্টা কৰিম আনন্দ শইকীয়া আছে আপোনালোকৰ ঘৰটো ধুমুহাত সম্পূৰ্ণ এনেখন ডেৰটামান বজাত আমি ভাত খাবলৈ লওঁ তেওঁ বতাহ ধুমুহা বতাহ মানে বালি ধুমুহা আহিলে আমি খাবলৈ নাপালোঁ প্ৰথমে টিংখিনি উৰাই আনিলে নিয়াৰ লগতে দেউতাক বিচনা তলত বহুৱাই দিলোঁ তাৰপিছতে আৰু এটা পৰিয়াল আছিলে মোৰ ঘৰতে তেওঁলোকো আছিলে তেওঁলোকক মানে উলিয়াই দিয়া হ'ল তেওঁলোকে মোৰ স্কুটি এখন আছিলে স্কুটিখন লৈ তেওঁলোক ঘৰলৈ গ'লগৈ দেউতাকো তেওঁলোকে লৈ গ'ল তাৰপিছতে ওচৰৰ বতাহ ধুমুহা যেতিয়া গৈছে তেতিয়া মানে একোৱে নাই তাৰপিছত ওচৰৰ মানুহজনো আহি সহায় কৰি দিছে আৰু সেইখিনি সময়ত চবেই মিলিজুলি মোৰ ঘৰৰ টিংগৌ ইখন পথাৰত পেলালে দেউতাকো দিলোঁ দেউতা আকৌ মোৰ নহ'লে নাথাকে আকৌ মাতিছে মই ফোনত কথা পাতিছোঁ দেউতাৰ লগত দেউতা বোলো মই গৈ আছোঁ আপুনি থাকক ভাত বনাই দিছে তেওঁলোকৰ ঘৰত খোৱাব পৰা নাই আকৌ মই গৈছোঁ ইয়াত মানুহে হেৰি কৰিছে এতিয়ালৈকে আজিলৈকে কোনো অহা নাই মানে খবৰ দিয়া হৈছে কোনো আজিলৈকে খবৰ ল'বলৈ অহা নাই এই প্ৰথম হৈছে কালি সুৰজ বৰা ডাঙৰীয়াই টোপোলা এটা দিছেহি কালি প্ৰথম মানে আজি 15 দিনৰ মূৰত কালি দিছে আমাক হয় মানে কি ক'ম আৰু নথৈ সুখী অহাৰ কাৰণে আহিছে বৰ্তমান আপোনাৰ বৰ্তমান ব্ৰহ্মপুৰ সমষ্টিৰ এইটো পৰিয়াল আৰু তেওঁ এগৰাকী শংকৰী কলা সংস্কৃতি সাধক সমগ্ৰ অঞ্চলটোৰ বাবে গৌৰৱ আৰু যথেষ্ট এক দুখৰ খবৰ যে বৰ্তমান তেওঁৰ এই পৰিয়ালটো যি এক বিপদত পৰিছে সেই বিপদত পৰাৰ বাবে বৰ্তমান দেখিবলৈ পোৱা গৈছে যে আপুনি সহায় কৰিবলৈ আগবাঢ়ি আহিছে কি ক'ব এই মুহূৰ্তত নহয় মানে আমাৰ যি শইকীয়া ডাঙৰীয়া মোৰ পিতৃতুল্য হয় মই তেখেতক বহুদিনৰ পৰাই চিনি পাওঁ তেখেতক মই জানো তেখেতেও মোক জানে মই কালি গম পালোঁ আচলতে আমাৰ ভণ্টিগৰাকীয়ে কৈছে যে 15 দিনমান হৈছে কিন্তু মোৰ ইয়াত স্থানীয় আমাৰ খগেশ্বৰ দাই মোক কালি ফোন কৰিলে যে বৰা এনেকৈ তেনেকৈ আমাৰ সূত্ৰধাৰী ঘৰটো এনেকুৱা হ'ল মই কৈছোঁ দাদা কেতিয়া হ'ল বোলে এনেকৈ বতাহ ধুমুহা আহোঁতে ঠিক আছে মই অহাকালি গৈ আছোঁ তে মই সেইকাৰণে আজিয়ে ৰাতিপুৱা ইয়ালৈ আহিছোঁ আৰু লগে লগে কালি মই খগেশ্বৰ ডাঙৰীয়াই যেতিয়া আমাক ফোনটো কৰি ক'লে লগে লগে আমাৰ স্থানীয় আমাৰ মাধৱ দাক মই পঠাই দিলোঁ মাধৱ দাই আহি তেখেতক মানে আমাৰ এটা টোপোলা এটা দিলে যিটো আমাৰ ধৰি লওক খাদ্য সামগ্ৰী আছিলে আপোনালোকে গমো পাইছে মই প্ৰায় ব্ৰহ্মপুৰ সমষ্টিত 20,000তকৈ অধিক মানুহক মই এই যি লকডাউনত আমাৰ মানুহৰ এটা হেৰি হৈছে তাৰ কাৰণে মই সহায় আগবঢ়াইছোঁ তাৰে টোপোলা এটা কালি মই দি পঠালোঁ তাৰপিছতে আজি মই আহিলোঁ আহি পেলাই মই বোলো নহয় এনেকুৱা আকৌ আপোনালোককো দেখা পালোঁহি গতিকে এতিয়া আমি কথা পাতিম পাতি পেলাই ঘৰখনক কিমান কৰিব পাৰোঁ মই সহায় কৰিম কিমানখিনি মোৰ খাদ্যৰ মই সহায় দিছোঁ এটা ভাল খবৰ যে সুৰেশ বৰা ডাঙৰীয়াই ব্ৰহ্মপুৰৰ 20,000 লোকক সহায় কৰিছে খাদ্য সামগ্ৰী বিতৰণ কৰিছে আৰু বৰ্তমান এই পৰিয়ালটোৰ যি ঘৰ বৰ্তমান যি ধুমুহাই ভাঙি নিছে যিহেতু এগৰাকী ব্যক্তি আনন্দ শইকীয়া তেখেত সমগ্ৰ আমাৰ
নগাঁৱৰ বাবে এগৰাকী ব্যক্তি কাৰণ শংকৰী কলা সংস্কৃতি সাধক তেওঁ পুত্ৰধাৰ বুলি সকলোৱে জানে গতিকে তেওঁৰ ঘৰখন যিহেতু ভাঙি নিছে তাৰপিছত গতিকে তেওঁৰ ওচৰত আহি পেলাই উপস্থিত হৈছে সি সহায় কৰিবলৈ আহি উপস্থিত হৈছে সুৰেশ বৰাগৰীয়া আৰু তেওঁ বৰ্তমান এই ঘৰটো বনাই দিয়াৰ দায়িত্ব লৈছে আৰু এটা কথা ক'ব লাগিব যে ইতিমধ্যে বহমপুৰ 20,000 লোকক ইতিমধ্যে সাহায্য আগবঢ়াইছে তেওঁ পাৰ্যমানে সহায় কৰিছে গতিকে অতি ভাল খবৰ যে যি বিপদৰ সময়ত এইদৰে বৰ্তমান অসমীয়া মানুহৰ কাষত যে অসমীয়া মানুহ থিয় হৈছে সেয়া এক ভাল নিদৰ্শন আৰু আমি দেখুৱাইছোঁ বৰ্তমানে বহমপুৰ পৰিৱেশ বহমপুৰ বৰ্তমান এটা দুখীয়া পৰিয়ালক সহায় কৰিবলৈ আগবাঢ়ি ধন্যবাদ জনাইছোঁ নীলোৎপল আপোনালৈ আৰু এনেদৰে আছোঁ দেখিবলৈ পোৱা গৈছে যে আনন্দ শইকীয়া ৰোহৰ সজাৰ দায়িত্ব গ্ৰহণ কৰিছে আৰু নিউজ 18ত এই সন্দৰ্ভত বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছতেই আনন্দ শইকীয়া ঘৰ সাজি দিবলৈ আগবাঢ়ি আহিছে এগৰাকী প্ৰতিষ্ঠিত ব্যৱসায়ী সুৰেশ বৰা তেওঁ নিজেই দায়িত্ব লৈছে যিহেতু ধুমুহা বৰষুণত আনন্দ শইকীয়াৰ ঘৰৰ মুঠচ ইতিমধ্যে ভাঙি পৰিছিল আৰু তেওঁৰ ঘৰৰ ছাদ বৰ্তমান নাই তেওঁ আনৰ ঘৰত আশ্ৰয় লৈ থাকিবলগীয়া হৈছে আৰু তাৰপিছতে বৰ্তমান নিউজ 18ত এই বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছতেই এইগৰাকী শংকৰী কলা কৃষ্টিৰ সাধকৰ ঘৰ সাজ দায়িত্ব লবলৈ আগবাঢ়ি আহিছে ব্ৰহ্মপুৰৰ সুৰেশ বৰা ফালে বিহাৰত আবদ্ধ হৈ আছে অসমৰ তিনিচুকীয়াৰ কাকপথাৰ 17জনকৈ যুৱক তিনিচুকীয়া জিলাৰ বিভিন্ন প্ৰান্তৰ যুৱককেইজনে বিহাৰত কৰ্মৰত অৱস্থাত থকা খোৱাৰ অসুবিধা হোৱাত বিহাৰৰ পৰা 1400 কিলোমিটাৰ পথ খোজকাঢ়ি অসমলৈ আহিবলৈ যাত্ৰা আৰম্ভ কৰিছিল 17জনীয়া যুৱকৰ দলটোৱে অসম অভিমুখে আহি থকা অৱস্থাতে গয়া জিলাৰ বেলাগঞ্জ থানাৰ আৰক্ষীয়ে আটক কৰি আবদ্ধ কৰি ৰাখিছে যুৱককেইজনক।